আমাৰ চাৰিওফালে থকা নেতিবাচকতা আজি আমি এনেকুৱা এখন পৃথিৱীত জীয়াই আছোঁ য'ত নিগেটিভিটি আৰু অনিশ্চয়তা আমাৰ চাৰিওফালে বিয়পি আছে যদি আপুনি কিবা এটা কৰিব বিচাৰে তেন্তে আপোনাক সহায় কৰাৰ পৰিৱৰ্তে মানুহে আপোনাক কামটোৰ প্ৰতি সন্দেহ আৰু অনিশ্চয়তা যোগাই তুলিব সেইবাবে ফলাফলৰ আগতেই কিছুমান মানুহে এই নেতিবাচকতা আৰু অনিশ্চয়তাৰ ভয়ত আধাতেই নিজৰ লক্ষ্যৰ পৰা বিচলিত হৈ পৰে এই সমস্যাসমূহৰ পৰা বাচি থাকিবলৈ আজি আমি আলোচনা কৰিব বিচাৰিছোঁ জেমছ এলেনৰ ৰচিত বি ইয়ৰ অ'ন ছানশ্বাইন নামৰ কিতাপখনৰ সাৰংশ এই কিতাপখনে আপোনাৰ আত্মবিশ্বাস বঢ়োৱাৰ লগতে নিজক সলনি কৰাৰ কিছুমান সহজ উপায় প্ৰদান কৰে নিজক উপলব্ধি কৰাৰ এই যাত্ৰাত আমি আমাৰ বিচাৰক সলনি কৰিবলৈ শিকিম আৰু ছায়েৰে আৱৰা এই পৃথিৱীখনত নিজৰ বাবে কেনেকৈ এক পোহৰৰ কিৰণ সঞ্চাৰ কৰিব পাৰিম সেই বিষয়ে জানিব পাৰিম নিজৰ চিন্তাক জাগ্ৰত কৰা আমাৰ চিন্তাই আমাৰ ব্যক্তিত্ব আৰু বাস্তৱক প্ৰতিফলিত কৰে আমাৰ মগজু এখন ফুলনিৰ দৰে আৰু ইয়াত অহা চিন্তাবোৰেই বীজ ৰোপন কৰে যেনেদৰে ফুলনিৰ মালিকে নিজৰ ফুলনিখন সুন্দৰ কৰি ৰাখিবলৈ চোৱা চিতা কৰে ঠিক তেনেদৰে আমিও এক সুন্দৰ আৰু শান্তিপূৰ্ণ জীৱন কটাবলৈ আমাৰ মগজুত পজিটিভ চিন্তাসমূহ আনিব লাগে আমাৰ চিন্তাসমূহেই ফুলনিৰ বীজ যিবোৰ আমাৰ মনত ৰোপণ কৰিব লাগে পজিটিভ চিন্তাৰ দ্বাৰা আমাৰ কামসমূহ পজিটিভ হ'ব আৰু আমাৰ জীৱনৰ ফলাফলসমূহো পজিটিভ হ'বলৈ ধৰিব ঠিক তেনেদৰে নিগেটিভ চিন্তা ভাৱনাই আমাক অশান্তি দিব আৰু আমাৰ বিকাশত বাধা আনিব কিন্তু আমি আমাৰ চিন্তা আৰু আমাৰ জীৱনত পৰা প্ৰভাৱসমূহৰ বিষয়ে কেনেকৈ জানিব পাৰিম ইয়াৰ আটাইতকৈ সহজ পদ্ধতিটো হ'ল mindfulness. অৰ্থাৎ সচেতনতা কোনো সিদ্ধান্ত নোলোৱাকৈ আমাৰ চিন্তাক ধ্যান দি আমি তাৰ ৰূপ আৰু প্ৰভাৱক বুজিব পাৰিম সচেতনতাই আমাক আমাৰ চিন্তাৰ পৰা এখোচ পিছুৱাই তাৰ পৰা নিজৰ বাবে এক উৎকৃষ্ট অপশ্যন বিচাৰি ল'বলৈ শিকায় যিমানেই আমি আমাৰ চিন্তাক বুজিম সিমানেই তাক সলনি কৰাৰ সিদ্ধান্ত ল'ব পাৰিম যেনেদৰে এখন ফুলনিৰ মালিকে বাগিচাৰ বেয়া পাটসমূহ গুচাই দিয়ে ঠিক সেইদৰে আমিও আমাৰ মনৰ পৰা নিগেটিভ চিন্তাসমূহ দূৰ কৰি পজিটিভ চিন্তাসমূহক আশ্ৰয় দিব লাগে নিজৰ মাজত পৰিৱৰ্তন আনিবলৈ চেল্ফ এৱাৰনেছ আৰু পজিটিভ চিন্তাৰ এই প্ৰচেছ আপোনাৰ বাবে

নহয় জানো কিন্তু এইটো কৰা ইমান সহজ নহয় ই এক গধুৰ দায়িত্ব এইটো অধ্যায়ত আমি আমাৰ চিন্তাৰ আচৰিত শক্তিৰ বিষয়ে জানিবলৈ পাম যাৰ দ্বাৰা আমি আমাৰ ডেইলি লাইফতেই নহয় বৰঞ্চ আমাৰ ফিউচাৰকো শুধৰাব পাৰো প্ৰথমে আমি এইটো জানিব লাগিব যে আমাৰ চিন্তাসমূহে আমাৰ বাহিৰৰ জগতখনত কেনেধৰণৰ প্ৰভাৱ পেলায় আপুনি কেতিয়াবা লক্ষ্য কৰিছেনে যেতিয়া আপুনি পজিটিভ আৰু আনন্দত থাকে তেতিয়া আপোনাৰ লগত প্ৰায় ভাল ভাল কামবোৰেই হৈ থাকে এইটো এইকাৰণেই হয় কাৰণ আপোনাৰ চিন্তাই এক চুম্বকৰ দৰে কাম কৰে সি আপোনাৰ জীৱনত তাৰ দৰে বস্তুসমূহ আকৰ্ষণ কৰে সেইবাবে যদি আপুনি ভাবে যে আপোনাৰ লগত কিবা এটা ভাল হওক তেন্তে পোনপ্ৰথমে আপুনি আপোনাৰ চিন্তাক ভাল কৰিব লাগে কিন্তু ই কেৱল বস্তুসমূহ আকৰ্ষণ কৰাৰ বাবেই নহয় আমাৰ চিন্তাই আমাৰ স্বাস্থ্যৰ ওপৰতো প্ৰভাৱ পেলাই যেতিয়া আমি ষ্ট্ৰেছ অনুভৱ কৰোঁ বা আমি কিবা এটা বস্তুক লৈ চিন্তা কৰো তেতিয়া আমাৰ দেহত এনেকুৱা কিছুমান দ্ৰব্য উৎপন্ন হয় যাৰ ফলত আমি নিজক দুৰ্বল অনুভৱ কৰিবলৈ ধৰো আৰু যেতিয়া আমি পজিটিভ চিন্তাৰে আগবাঢ়ো আৰু আনন্দত থাকো তেতিয়া আমাৰ দেহে এনেকুৱা কিছুমান দ্ৰব্য উৎপন্ন কৰে যে আমাৰ ইমিউনি ছিষ্টেমক বুষ্ট কৰাত সহায় কৰে আৰু আমাক উৎফুল্লিত কৰি ৰাখে ই আমাৰ মগজুত এক ছুপাৰ পাৱাৰৰ লেখীয়া কাম কৰে ঠিক আছে এতিয়া আহক আলোচনা কৰো সমস্যাসমূহৰ মুখামুখি কেনেকুৱা হম জীৱনটো বহু সমস্যাৰে ভৰি আছে কিন্তু এইটো পজিটিভ মাইণ্ডছেটৰে আমি প্ৰত্যেকটো কঠিন পৰিস্থিতিৰ সৈতে অতি সহজে মোকাবিলা কৰিব পাৰো আৰু আগুৱাই যাব পাৰো এনেকৈ ধৰি লওক যে আপোনাৰ চিন্তা জীৱন যাত্ৰাৰ এক ইন্ধন যদি আপুনি ভাবে যে আপুনি কোনোবা এটা কামত ছাকচেছফুল হ'ব পাৰে তেন্তে আপুনি তাক পূৰণ কৰিবলৈ কোনোবা নহয় কোনোবা এটা ৰাস্তা নিশ্চয় বিচাৰি উলিয়াব কিন্তু যদি আপুনি সদায়ে নিজৰ ওপৰত সন্দেহ ৰাখে তেন্তে আপুনি আৰম্ভণিৰ আগতেই পৰাজয় স্বীকাৰ কৰিব লাগিব উদাহৰণ হিচাপে যেতিয়া এজন লিখকে এটা ষ্টৰি লিখিবলৈ বহে তেতিয়া যদি তেওঁৰ মনত এইটো ভাৱ আহে যে তেওঁ ষ্টৰি লিখিব নোৱাৰিব তেতিয়া তেওঁৰ ষ্টৰি লিখাৰ বাবে কোনো আইডিয়াই নাপাব আৰু কিন্তু যদি তেওঁ নিজৰ ওপৰত বিশ্বাস ৰাখি ষ্টৰি লিখিবলৈ বহে তেন্তে তেওঁৰ মনত আইডিয়া নিশ্চয় আহিব লাগিলে ইয়াত তেওঁৰ যিমান সময়ে নালাগে কিয় তেওঁ ষ্টৰি লিখি উলিয়াব এইটো আমি কি পাব বিচাৰো তেতিয়া সেই গ'লটিৰ দিশে আগবাঢ়িবলৈ ধৰিব সেইবাবে আমি আজিয়ে নিজৰ গ'ল স্থিৰ কৰি লব লাগে প্ৰত্যেকৰ বাবে গ'ল ভিন ভিন হব পাৰে কাৰোবাৰ বাবে চাকৰি হব পাৰে কাৰোবাৰ বাবে খেলুৱৈ কাৰোবাৰ বাবে গায়ক কাৰোবাৰ বাবে ব্যৱসায় আৰম্ভ কৰাও এটা গ'ল হব পাৰে গ'ল স্থিৰ কৰাৰ পাছত আমি অট'মেটিক তাক পূৰণ কৰিবলৈ চিন্তা কৰিম পাৰপাছ এণ্ড এচিভমেণ্ট আপোনাৰ কেতিয়াবা এনেকুৱা লাগে নেকি যে কোনো ডাইৰেকশ্যন আৰু কাৰণ নোহোৱাকৈ লাইফটোত বাছ কেৱল গৈ আছে এইটো আমাৰ প্ৰায় সকলোৰে কমন ফিলিং কিন্তু আমাৰ প্ৰত্যেকৰে এটা নিৰ্দিষ্ট কাৰণ থাকে যিয়ে আমাৰ জীৱনক অৰ্থপূৰ্ণ কৰি তোলে লিখকে কয় যে কেনেদৰে আমাৰ চিন্তা আমাৰ কামৰ সৈতে জড়িত হৈ থাকে সেইকাৰণে আমি আমাৰ জীৱনত যদি কিবা এটা অৰ্থপূৰ্ণ বস্তু পাব বিচাৰোঁ তেন্তে আমি আমাৰ চিন্তা আৰু কাৰণ দুয়োটাকে লগত লৈ আৰম্ভ কৰিব লাগিব আমি আমাৰ পাৰ্পাছক আমাৰ জীৱনৰ এক গাইড হিচাপে বুজি পাব লাগিব ইয়াৰ সহায়ত আমি আমাৰ ৰাস্তা স্পষ্ট দৃষ্টিৰে দেখিবলৈ পাম আৰু ই আমাক কামটোৰ প্ৰতি ফ'কাছ কৰি ৰাখে যিটো সঁচাকৈয়ে আমাৰ বাবে প্ৰয়োজন কিন্তু কেৱল পাৰ্পাছ ছেট কৰাই যথেষ্ট নহয় তাৰ কাৰণে একশ্যনো ল'ব লাগিব লিখকে একশ্যন অৰ্থাৎ কামৰ ইম্পৰ্টেঞ্চৰ ওপৰত গুৰুত্ব দি কয় যে আমি আমাৰ লক্ষ্যৰ দিশে ভাবি চিন্তি খোজ আগবঢ়াব লাগে আমাক যি লাগে তাৰ বাবে কেৱল সপোন দেখাই যথেষ্ট নহয় আমি ইয়াক পাবলৈ ৰেগুলাৰ পৰিশ্ৰম কৰিব লাগিব আহক সেই গল্প লিখকৰ উদাহৰণটোকে লওঁ আপোনাৰ সপোন হ'ল এজন ভাল লিখক হোৱা আপোনাৰ পাৰ্পাজ এনেকুৱা গল্প লিখিব লাগে যিবোৰ মানুহে ভাল পোৱাৰ উপৰিও ইনস্পায়াৰো কৰিব লাগে ইয়াৰ কাৰণে আপুনি সদায় কেইখিলামান পাত লিখাৰ টাৰ্গেট বনাব লাগিব আৰু সেই লিখাবোৰ কোনোবা মেগাজিন এখনত চপাব লাগিব আৰু আটাইতকৈ প্ৰয়োজনীয় কথাটো হ'ল যে আপুনি নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগিব আপুনি এইটো ভাবিব লাগিব যে নিজৰ লক্ষ্য পাবলৈ প্ৰয়োজনীয় প্ৰতিটো ইম্পৰ্টেণ্ট বস্তু আপোনাৰ লগত আছে এই চেল্ফ কনফিডেঞ্চৰ দ্বাৰা আপুনি এক উদ্যম লাভ কৰিবলৈ সক্ষম হব এইটো প্ৰতিবাৰতে সম্ভৱ নহয় আমি আমাৰ সমস্যাসমূহক এক সুযোগ হিচাপে ভাবিব লাগে নিজৰ অসফলতাৰ পৰা শিকক আৰু নিজক তাৰ বাবে পুনৰ প্ৰস্তুত কৰি আগবাঢ়ি গৈ থাকক ছাকচেছ কেৱল আমাৰ লক্ষ্যলৈ যোৱাই নহয় ই আমাৰ লক্ষ্যৰ দিশে যোৱা এক যাত্ৰা মাথো আমি এই যাত্ৰাক উপভোগ কৰিব লাগে নিজৰ জয়ক চেলিব্ৰেট কৰক আৰু নিজৰ পাৰ্পাজক হৃদয়ত ৰাখক জীৱনে আমাৰ ৰাস্তাত বিভিন্ন समस्या है কামৰ চিন্তাকে ধৰি ব্যক্তিগত অন্য সমস্যাসমূহ লৈ কিন্তু এই সকলোবোৰৰ মাজতো আমি আমাৰ মনক বুদ্ধিৰে শান্ত কৰি ৰাখিব পাৰোঁ ইয়াৰ আৰম্ভণি হয় আমাৰ চিন্তাৰ পৰা আমাৰ মগজুত থকা সেই সৰু সৰু শব্দসমূহে আমাৰ অনুভৱক বহুলভাৱে প্ৰভাৱিত কৰে যদি আমি নিজৰ ভিতৰত নিগেটিভ চিন্তাসমূহক আশ্ৰয় দিওঁ তেন্তে সি আমাৰ মনৰ ভিতৰত এজাক ধুমুহা লৈ আহিব কিন্তু যদি আমি পজিটিভ চিন্তাৰে দিনবোৰ পাৰ কৰোঁ তেন্তে আমি আমাৰ মনৰ মাজত এক শান্ত আৰু শুদ্ধ ঠাই বিচাৰি উলিয়াব পাৰিম কিন্তু ইনাৰ পিচ পাবলৈ কেৱল মাত্ৰ পজিটিভ চিন্তাই যথেষ্ট নহ'ব আমি আমাৰ ভেলুছ আৰু বিলিভৰ সৈতে জীৱনক গঢ় দিব লাগিব যেতিয়া আমি কৰ্মৰ দ্বাৰা নিজৰ উলিয়াই আনো তেতিয়া আমি নিজকে আৰু আমাৰ ওচৰে পাজৰে থকা অন্য ব্যক্তিসকলৰ সৈতে ৰক্ষা কৰিব পাৰো লিখকে আদৰ্শ ৰাখিবলৈ পৰামৰ্শ দিয়ে আমি যি কামেই নকৰো কিয় তাত পাৰফেকশ্যন আনিবলৈ হলে ৰেগুলাৰ প্ৰেক্টিছ কৰিবই লাগিব যেতিয়া আমি সততাৰে জীৱন উপভোগ কৰোঁ তেতিয়া আমি নেচাৰেলি আমাৰ ইনাৰ পিছৰ দিশে আগবাঢ়ো কিন্তু জীৱনটো সদায় ৰঙীন হৈ নাথাকে এনেকুৱা সময়ো আহে যেতিয়া সমস্যাসমূহে আমাক পৰীক্ষা কৰিবলৈ ধৰে সেইখিনি সময়ত আমি আমাৰ মনৰ ভিতৰত লুকাই থকা শান্তিৰ ওপৰত ধ্যান দিব লাগিব পাষ্ট আৰু ফিউচাৰৰ কথা নাভাবি আমি বৰ্তমানক প্ৰথমে স্থিৰ কৰি লোৱাটো প্ৰয়োজন আৰু যেতিয়া জীৱনে আমাক বহু পৰীক্ষা ল'বলৈ আৰম্ভ কৰে তেতিয়া নিজক এখোজ পিছুৱাই ৰিচাৰ্ছ কৰাটো অতি প্ৰয়োজন লাগিলে আমি মেডিটেশ্যন কৰিব পাৰোঁ নাইবা প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি প্ৰকৃতিৰ লগত কিছু সময় কটাব পাৰোঁ নাইবা এনেকুৱা কিছুমান কাম কৰিব লাগে যিয়ে আমাৰ মনক শান্তি দিয়ে নিজৰ আত্মশান্তি অটুট ৰাখিবলৈ চেল্ফ কেয়াৰ অতি প্ৰয়োজন জীৱনৰ উঠা নামা ঘাট প্ৰতিঘাতৰ মাজত এইটো বুজি পোৱা উচিত যে শান্তি কোনো এনেকুৱা বস্তু নহয় যে আপুনি বাহিৰত বিচাৰি পাব ইয়াক আমি নিজেই নিজৰ মাজত জন্ম দিব লাগিব ফাইট ইয়ৰ ইনাৰ ডেমনছ ইনাৰ ডেমঞ্চ অৰ্থাৎ আমাৰ ভিতৰৰ ৰাক্ষস ই এক এনেকুৱা বস্তু যাৰ লগত আমি সকলোৱে ষ্ট্ৰাগল কৰিব লগা হয় ভাবক যে আপোনাৰ মনত এক লক্ষ্য আছে যিটো আপুনি আচলতে সঁচাই পাব বিচাৰে কিন্তু কৰবাৰ পৰা কিবা এটাই আপোনাৰ মগজুৰ ভিতৰত এইটো কবলৈ ধৰে যে আপুনি সেই কামটোৰ যোগ্য নহয় এই ৰাক্ষসে আপোনাক এইটো কবলৈ ধৰে যে তই এইটো কেতিয়াও কৰিব নোৱাৰ তই এইটো হাৰ মানি লোৱাই ভাল হব এইটোৱে ইনাৰ দেমন আমি এই ভাৱসমূহ ইগন'ৰ কৰিব লাগে আমি আমাৰ ইনাৰ ডেমনৰ সন্মুখীন হৈ তাক পৰাস্ত কৰিব লাগিব আৰু এয়া সম্ভৱ হব যেতিয়া আমাৰ মনত পজিটিভ চিন্তাসমূহক আশ্ৰয় দিম আমি আমাৰ পজিটিভ চিন্তাসমূহৰ ওপৰত সদায় ফ'কাচ কৰিব লাগে ধৰি লওক আপোনাৰ দুজন বন্ধু আছে এজনে আপোনাক কয় যে তই কেতিয়াও এই কাম কৰিব নোৱাৰিবি তই কেতিয়াও ছাকচেছ হব নোৱাৰিবি আৰু এজন বন্ধুক যিয়ে আপোনাক শান্তভাৱে বুজাই আৰু কয় যে তইতো এই কামটো বৰ ধুনীয়াকৈ কৰিব জান তই এইটো কৰিব পাৰিবি আৰু এদিন নহয় এদিন ছাকচেছ লাভ কৰিবি এতিয়া আপুনি কাৰ কথাত কনফিডেঞ্চ পাব যিয়ে আপোনাক মটিভেট কৰিলে আপুনি এই দ্বিতীয় বন্ধুজনৰ কথা শুনি নিজৰ লক্ষ্যৰ দিশে এখোজ আগবঢ়াব ঠিক সেইদৰে আমিও আমাৰ মনত অহা ইনাৰ ডেমনছ ইগন'ৰ কৰি এনে পজিটিভ চিন্তাসমূহ ৰাখিব লাগে ই ইমান সহজ নহয় ইয়াৰ বাবে সদায় প্ৰেক্টিচ কৰিব লাগিব আপুনি যিমানে আপোনাৰ ইনাৰ ডেমনক গচকি নিজৰ লক্ষ্যৰ দিশে আগবাঢ়িব সিমানেই আপুনি শক্তিশালী হৈ পৰিব যেনেদৰে আমি আমাৰ স্বাস্থ্য ভালে ৰাখিবলৈ হেল্ডি খাদ্য খাওঁ ঠিক সেইদৰে নিজৰ মনক ইনাৰ ডেমনৰ ফ্ৰী কৰি ৰাখিবলৈ আমি আমাৰ ভাল চিন্তাসমূহ মনত আনিব লাগিব টেমটেশ্যন টেষ্ট আমাৰ প্ৰত্যেকৰে জীৱনত এনেকুৱা এটা সময় আহে যেতিয়া আমি ভাল বেয়াৰ মাজত আউল বাউল হৈ থাকো আমাৰ মনৰ মাজত ভাল বেয়া কোনো সিদ্ধান্ত লব নোৱাৰা হওক ইয়াকেই টেম্পটেশ্যন বুলি কোৱা হয় এইটো সমস্যাৰো সমাধান আছে টেম্পটেশ্যন আমাৰ লাইফত বিভিন্ন দিশৰ পৰা আহে যেতিয়া আমি ডাইটিঙত থাকোঁ তেতিয়া আমি কেকৰ এটা শ্লাইচ দেখিও টেম্পটেশ্যন অনুভৱ কৰিব পাৰোঁ নাইবা প্ৰয়োজনীয় সময়ত সকলো কামকে এৰি চলাৰ ইচ্ছা যিয়েই নহওক আমি এইটো বুজিব লাগিব যে ইয়াক কেনেকৈ নোহোৱা কৰিব পাৰিম লিখকে কয় যে আমাৰ চিন্তাসমূহ যিটো আমাৰ মনত বীজ হিচাপে থাকে সেই বীজ যদি আমাৰ নিগেটিভ চিন্তাসমূহত শিপাবলৈ ধৰে তেন্তে ইয়াক আমাৰ একশ্যনসমূহক সলনি কৰি লক্ষ্যৰ পৰা বিচলিত কৰে এই নিগেটিভ চিন্তাসমূহক বাধা দি আমি টেম্পটেশ্যনক নোহোৱা কৰিব পাৰো এই টেম্পটেশ্যনক কেনেকৈ আৰম্ভণিৰ পৰা বাধা দিব পাৰোঁ তাৰ কাৰণে লাগিব এৱাৰনেছ আমি এইটো বুজি পাব লাগিব যে আমি কেতিয়া আৰু কিয় টেম্পটেশ্যনৰ মাজত আৱদ্ধ হওঁ এইটো সেইকাৰণেই নেকি কাৰণ আমি ভাগৰুৱা অনুভৱ কৰি আছোঁ বা অসুৰক্ষিত অনুভৱ কৰি আছোঁ বা ষ্ট্ৰেছ ফিল কৰি আছোঁ এবাৰ যেতিয়া ইয়াৰ কাৰণ বুজি লওঁ তেতিয়া আমি ইয়াক অতি সহজে শুধৰাব পাৰোঁ আৰু এটা ষ্ট্ৰেটেজি আছে নিজক সেই লোভৰ পৰা দূৰত ৰখা যেতিয়া আমাৰ মনত কিবা এটা বস্তুৰ প্ৰতি টেমটেশ্যন হয় তেতিয়া সেই মুহূৰ্তত আমি অন্য এনে বস্তুৰ ওপৰত ফ'কাছ কৰিব লাগে যিটোৱে আমাৰ পজিটিভ কাম কৰে যেনে কোনোবা এজন বন্ধুৰ সৈতে কথা পতা ফুৰিবলৈ যোৱা নাইবা কিছুমান ক্ৰিয়েটিভ কাম কৰিবলৈ লোৱা আমি টেমটেশ্যনৰ পৰা মনক দূৰত ৰাখি কাম কৰিবলৈ আৰম্ভ কৰিলে ইয়াৰ প্ৰভাৱ নোহোৱা হবলৈ ধৰে ট্ৰেংকুইলিটি নিজৰ মাজত শান্তি আৰু ছেটিছফেকশ্যন অনুভৱ কৰা লিখকে কয় যে সঁচা ট্ৰেংকুলিটি আমাৰ নিজৰ মনৰ ভিতৰৰ পৰা আহে ই পৃথিৱীৰ অন্য বস্তু যেনে টকা পইচা সফলতা আদিৰ পিছত ঘূৰিলে নাপায় ই আমাৰ মাজত কোনো পৰিস্থিতিক ভয় নকৰি নিজৰ মাজত শান্তি বিচাৰিলে পোৱা যায় ইয়াৰ আৰম্ভণি আমি মাইণ্ডফুলনেছৰ অভ্যাসেৰে আৰম্ভ কৰিব পাৰো মাইণ্ডফুলনেছৰ অৰ্থ হল নিজৰ বৰ্তমানক ভৰপূৰভাৱে উপভোগ কৰা এটেইনিং পিচ পিচ অৰ্থাৎ শান্তি এইটোৱেই আমাৰ সকলোৰে অন্তিম লক্ষ্য হব লাগে শান্তি পাবলৈ আমি আৰম্ভণিৰে পৰা চেষ্টা কৰি আছো শান্তি কেৱল এইটো নহয় যে আপুনি ষ্ট্ৰাগল কৰিব নালাগে আপোনাৰ কোনো ষ্ট্ৰেছ নাই ই এনেকুৱা এক ফিলিং যিটো আমাৰ ভিতৰৰ পৰা ওলাই আহে আপুনি নিজৰ লগত আৰু আপোনাৰ ওচৰ চুবুৰীয়াৰ লগত কিমান ধুনীয়া এটা অনুভৱ ৰাখে সেইটোৱেই আপোনাৰ বাবে শান্তি ইয়াক পাবলৈ আমাৰ চিন্তাৰ পৰা আৰম্ভ হয় আমি গম পালোঁ যে আমাৰ চিন্তাসমূহ কিমান শক্তিশালী হয় ই আমাৰ বাস্তৱক ৰূপ দিয়ে আৰু আমাৰ অভিজ্ঞতাক আৰু অধিক সুন্দৰ কৰি তোলে এই পজিটিভ চিন্তাসমূহক আগত ৰাখিয়ে আমি শান্তি লাভ কৰিব পাৰোঁ ইয়াৰ বাবে আমি নিগেটিভিটিক এৰি দিব লাগিব

এনে ডাঙৰ শক্তিৰ সৈতে নিজক সংযোগ কৰিলে আমি শান্তি লাভ কৰিব পাৰো আৰু আমাৰ বেয়া দিনবোৰৰ সৈতে নিজক চম্ভালিব পৰাকৈ শক্তি লাভ কৰো নিজক বুজাবলৈ আৰু নিজৰ বিকাশ সাধন কৰিবলৈ শান্তি এক যাত্ৰা জীৱনৰ এই ধুমুহাৰ মাজত নিজক চম্ভালি ৰখা আৰু সুখ বিচাৰি পোৱাটো শান্তি তেনেহ'লে আহক নিজৰ বাবে অলপ সময় উলিয়াওক নিজৰ চকুযুৰি বন্ধ কৰি দীঘলকৈ এটি উশাহ লওক আৰু অনুভৱ কৰক সেই শান্তি যিটো আমাৰ মাজৰ কোনোবা এটা কোনত লুকাই আছে সকলো ভয় আৰু দুখ এৰি বৰ্তমান উপভোগ কৰক আৰু যেতিয়া আপুনি চকু মেলি নিজৰ ওচৰে পাঁজৰে থকা সেই দুনিয়াখনলৈ ঘূৰি আহিব তেতিয়া এই শান্তিয়ে আপোনাক সুখ দিব যিমান আপুনি চকু মুদি অনুভৱ কৰিছিল নিজৰ মাজত পজিটিভিটি আনক আৰু নিজেই নিজৰ আশাৰ কিৰণ হওক আশা কৰোঁ আজিৰ এই ভিডিঅ'টি আপুনি লাইক কৰিব আৰু ধুনীয়া এটি কমেণ্ট আগবঢ়াব ধন্যবাদ